না মই সমগ্র অসমবাসী রাইজকে মই শুভেচ্ছা জানাইছো বয়োজ্যেষ্ঠ সকল শ্রী চৰণত সেৱা লৈছো বয়োজ্যেষ্ঠ সকলে যাতে তেওঁলোকে শান্তিৰে সুখে থাকিব পাৰে নিৰোগী হৈ থাকিব পাৰে আৰু যিসকল ডেকা তেওঁলোকক মই নতুন শক্তি আৰু নতুন সাহসেৰে আগবঢ়াৰ কাৰণে আহ্বান জনাইছো কাৰণ সমুখত আমি যেতিয়া প্ৰত্যাহ্বান নাৰাখো তেতিয়াহ'লে সফলতা নাপাওঁ গতিকে যি প্ৰত্যাহ্বানে নাথাকিও আমি নতুন শক্তি আৰু সাহসেৰে আমি আগবাঢ়িব লাগিব তাকে মই অসমৰ যুৱক যুৱতীসকলক আহ্বান জনাইছোঁ যিহেতু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমখন এক গতিশীল হৈছে আৰু ক্ৰীড়া সাংস্কৃতিকে আদি কৰি উন্নয়নকে আদি কৰি বিভিন্ন ধৰণত গতি লৈছে ইতিমধ্যে এই গতি আমি এতিয়া বৃদ্ধি কৰাৰ সময় আমি জানো যে আজি আমি প্ৰায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰ চৰকাৰখনত আমি প্ৰায় 31-32 মাহত আমি 12,50,000 PMI ঘৰ আমি কমপ্লিট কৰিছোঁ আৰু এইটো এটা কৰ্ম সংস্কৃতিৰ নিদৰ্শন যিটো নেকি ভাৰতবৰ্ষতে বিৰল ইমান কম সময়ৰ ভিতৰত আমাৰ ঘৰ নিৰ্মাণ হোৱা নাই ঠিক অনুৰূপভাৱে আমি ডিব্ৰুগড় জিলাৰ জয়পুৰত যি ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ ক্লাষ্টাৰ 130টা ঘৰ একেলগে আমি নিৰ্মাণ কৰিছোঁ কিছুদিন পিছতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো উদ্বোধন কৰিব এই যি গতিশীলতা এই গতিশীলতাত আমি যদি বহি দিওঁ তেতিয়াহ'লে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি লক্ষ্য 1 নম্বৰ হোৱা যি লক্ষ্য সেই লক্ষ্য আমি স্পৰ্শ কৰিব নোৱাৰিম আৰু এই লক্ষ্য স্পৰ্শ কৰিব লাগিলে অকল মুখ্যমন্ত্ৰী বা মন্ত্ৰী বা বিধায়ক সাংসদসকলে বা বিষয়াসকলে কৰিব নোৱাৰিব গতিকে মই সকলোৰে সহযোগিতা বিচাৰিছোঁ চৰকাৰখনক গতিশীল কৰাৰ ক্ষেত্ৰত সমাজখনক গতিশীল কৰাৰ ক্ষেত্ৰত সকলোৱে যাতে সহযোগ কৰে মোদী ডাঙৰীয়াৰ ভাষাত চবকা সাথ চবকা বিকাশ চবকা বিশ্বাস আৰু চবকা প্ৰয়াস মানে হ'ল সহযোগিতা এইখিনি মোৰ ক'বলগীয়া